ভালপোৱা সকলোৰে বাবে সমান নহয় কোনোবাইভাৱে লাভ ইজ জাষ্ট ফৰ এনজয় আৰু কোনোবাইভাৱে ভালপোৱাই জীৱন মানুহে মোক বুজালে সময় সলনি হয় আৰু সময়ে মোক বুজালে মানুহ সলনি হয় ভাল মানুহৰ সংস্পৰ্শত থকা তোমাৰ বুদ্ধি নাথাকিলেও তেওঁলোকে তোমাক সৎ পৰামৰ্শ দিব কাৰোবাক ভাল পালেই ইমানেই ভাল পোৱা যে পিছেদৰ এযুগ পিছতো তেওঁ ক'বলৈ বাধ্য হয় তোমাৰ দৰে কোনেও ভাল পোৱা নাই সুন্দৰ বুলিবলৈ একোৱেই নাই তুমি যাক যিমান বেছি ভাল পাবা তেওঁক সিমানেই বেছি সুন্দৰ লাগিব ৰাতি জাগি কেতিয়াও কাৰো লগত কথা পতা অভ্যাস নকৰিব বিশ্বাস কৰক মানুহজন নাথাকিব কিন্তু আপুনি বিচাৰিলেও আপোনাৰ অভ্যাস সলাব নোৱাৰিব ভালপোৱা এনেকুৱা এটা শব্দ যিটো সত্য কৰাৰ বাবে দুজনৰ দৰকাৰ হয় আৰু ভাঙিবলৈ এজনেই যথেষ্ট কেতিয়াও কোনো সম্পৰ্কক লৈ অভাৰ কনফিডেঞ্চ নেদেখুৱাবা কাৰণ সম্পৰ্ক প্ৰথমতে যেনেকুৱা থাকে পাছত তেনেকুৱা নাথাকে কাৰণ মানুহ পৰিৱৰ্তনশীল সময় কি অদ্ভুত বস্তু যিয়ে নিজকো সলনি কৰে আৰু লগতে মানুহকো সলনি কৰে জীৱনত কাৰোবাৰ ওপৰত বেছিকৈ নিৰ্ভৰ কৰাটো কেতিয়াও উচিত নহয় কাৰণ আন্ধাৰত নিজৰ চাহটোৱেও কাষত নাথাকে আপুনি হয়তো আপোনাৰ জীৱনটো ঘৃণা কৰিছে বিচৰাখিনি নোপোৱাৰ বাবে কিন্তু এনেকুৱা কোনোবা আছে যিয়ে আপোনাৰ দৰে জীৱন কামনা কৰি আছে নিজকে আনৰ লগত তুলনা কৰা বন্ধ কৰক যি আছেই তাতেই সন্তুষ্ট হওক আৰু আপুনি সুখী হ'ব নিজৰ ঘৰ ভাল হওক বা বেয়া হওক নিজৰ ঘৰৰ দৰে শান্তি কোনো ৰাজপ্ৰসাদতো পোৱা নাযায় এটা ভুল শব্দই যেনেকৈ গোটেই লিখনিটো নষ্ট কৰি পেলায় তেনেকৈয়ে এটা ভুল মানুহ জীৱনত আহি গোটেই জীৱনটোও নষ্ট কৰি পেলায়